এইয়া আমাৰ পাচলি বাৰী, আমাৰ শাক পাচলি বাৰী এখন আমাৰ লখিমপুৰৰ ঘৰৰ। এতিয়া ধনিয়া ছিঙিম বুলি আহিছোঁ, ধনিয়া ছিঙিম। সেয়া আমাৰ আলু খেতি, বহুত দূৰলৈকে আছে আলু খেতি। এয়া হৈছে আলু। আমাৰ বাৰীখন চাবলৈ আপোনালোককো স্বাগতম জনাইছোঁ। এইখন আমাৰ পথাৰ, ঘৰৰ বাৰীতে আছে। এইটো মস্ত পুখুৰীটো আমাৰ। এতিয়া পানী কমি গ'ল, অলপ আছে তথাপিও পানী, মাছো আছে, মেটেকা হৈ আছে খালি। শুৱনি আমাৰ গাঁওখনি অতি শুৱনি গছেৰে ভৰা, ডাল ভৰি ভৰি ফল ফুল লাগে ক'ত পাওঁ তল সৰা, সেই কবিতাটিৰ দৰেই আমাৰ বাৰীখনো চাৰিওফালে গছ গছনিৰে ভৰা, শাক পাচলি সকলোবিলাকেই আছে। আৰু বাৰীখন একেবাৰে উধৰ পৰা মুধলৈকে বহুত ডাঙৰ। এয়া হৈছে আলু খেতি, এইখিনি এইয়া বহুত দূৰলৈকে আছে আলু খেতি। এজোপা নেমু গছ, নেমু গছজোপা বহুত ওখ হয়, বহুত ডাঙৰ। আৰু এই নেমুবিলাক খাবলৈ বেলেগ এটা গোন্ধ আছে, হাতী নেমু বুলি কয়। এয়া ওপৰত বহুতখিনি পকি আছে আৰু খুব লাগে। পুখুৰীত এতিয়া পানী কমি গৈছে, মেটেকা আছে। এইটো কণামুচৰিয়ে মাছ খাবলৈ বহি আছে। এইটো আমাৰ পুখুৰীৰ পাৰত এইবোৰ নাৰিকলৰ গছ। এয়া আমাৰ শাকনি বাৰী। এইবিলাক লাই শাকবিলাক ফুলিছে এতিয়া, লাই শাক। এয়া হৈছে ফ্ৰেঞ্চ বিন। বিলাহী ফুলি আছে, ধনিয়া, মটৰ। এইখিনি হৈছে পালেং শাক। এইদৰে আমাৰ শাকনি বাৰী। বেঙেনা গছ, বেঙেনা হৈছে আৰু ফুলিব আৰু। ফ্ৰেঞ্চ বিন লাগি আছে। আমাৰ বাৰীখন আপোনালোকক দেখুৱাইছোঁ, কেনেকুৱা লাগে জনাবচোন। আৰু আগতে বাৰীখনত কুঁহিয়াৰ খেতি, সৰিয়হৰ খেতি, মাটিমাহৰ খেতি বহুতেই কৰা হৈছিলে। আজিকালি কিন্তু সময়ো নাইকিয়া হৈছে মানুহবিলাকৰ, আৰু মানুহৰো অভাৱ হৈছে। সকলো বিভিন্ন নিজৰ নিজৰ কামত যাব লগা হয়, সেয়েহে খেতি লাহে লাহে কমি আহিছে। তথাপিও কিছুমান খেতি কৰা হয় বাৰু। এয়া চাওকচোন, ইমান ধুনীয়াকৈ আলু দিয়া হৈছে। মই শাকনি বাৰী চাই খুব ভাল পাওঁ, আৰু কিবা যদি পাচলি লাগে ইমান ভাল লাগে চাই। এই মাজতে অকণমান ভাল হৈছে, সেইখিনি পিছত দিয়া নেকি? এয়া নেমু লাগি আছে গছত, এইকেইটা সৰু সৰু কলি হৈছে। এইয়া নেমু লাগিছে, কেইটামান ডাঙৰ হৈছে, ছিঙিব পৰা হৈছে। আছে কেইবাজোপাও আছে নেমু গছ।
বহুত নেমু আছে, নেমু গছ, কলগছ বহুত আছে। এইটো আমাৰ ভঁৰাল ঘৰ, ধান থোৱা হয় আৰু অন্যান্য বস্তুও থোৱা হয়। বহুত পুৰণি, বহুদিনীয়া এই ভঁৰাল ঘৰটো। আমাৰ বাৰীখনত বহু নাৰিকল গছ আছে আৰু বহুত লাগেও। এই নাৰিকল গছবিলাকৰ কাৰণে আমাৰ দেউতাই এটি বঁটাও পাইছিলে কৃষি বিভাগৰ ফালৰ পৰা, বহু নাৰিকল গছ ৰোপণ কৰাৰ কাৰণে। আৰু বেছিভাগ গছতে কপৌ ফুলো আছে।